अस्सलाम वालेकुम व रहमतुल्लाहि व बरकातहू। आई एम सॉरी, अरकान न्यूज एजेंसी तरफती अजाह तारीख सेप्टेम्बर 2020 सोमवार खबर अरकान टुडे। खबर सुर्खी बसंत शाह दिया तदारत गुत्ते गिये दे इतरा मुलाकात गुज्जे एरे आसदे रोहिंग्या कल्लई 300 जन लति रोहिंग्या बुडलई उज्जेगई इंडोनेशियार आछेर सरत चौट मजे फारा दियान फुरात दिया फलाई दे एरे 160 सौवन फुज्जेगर कोरोना वायरस जिम्मादार सीनारे ठराय जिम्मा लैवल्ला हुई अमेरिकाई एक्यावती वापे जाय खुफिया ताके दे इतरारे सजा दिव हुई देशर मशवरा दुई खबर तफसील बसंत शाह डी आर हाल तदारत गुत गए रोहिंग्या नमिंदा दाय चाली जनरे आधिकारिक जाय सदे इंतजाम मजिन डिया तदारत गुत दिए गिल्ला हल्ला नमिंदा दाये डियात बांधि रखे लाइनगर अकल परिवारी गौर अकल मस्जिद शामिल मद्रासा डॉक्टरखाना अकल खेती अकल तदारत गुज्जे इंदिल्ला दिया तुल रखे रोहिंग्या 306 जन लो मुलाकात गरीबर मौका फाइबुले जेरे साइक्लोन मरकज 100 कुरियान डर मस्जिद तिन्नान बदडाट्रहाना दियान परिवारी घर 1000 वरे आसे बुले हुए इंति एद्दक आनिक तदारत गुज्जे बुली टंगरो हाई स्कूलर उस्ताद चिल्ले जनाब नूर मोहम्मदे हुए दिया मजे मानुष टाकी फारिबो ने नाफारिबो आर निजर परिवार कलरे माताई फारिबो ने नाफारिबो इन तदारत गराबाई बुली हुए आर हुकूमते बलाजुरी माताई निजाइबो दे इंदिल्ला दाहा नजर परिवार कल बसंचारत जाइबार इच्छा ताकिले जाइफारिबो नजाइले बलाजुरी नगरी दिया मजे फैल्यालती मिलेशिया जादे बुड़ती टोनर वक्त तुल रखे दे इतारल मुलाकात गुज्जे जेरे 309 जन आचिले एरे एहन 306 जन हुए इतारल हताइय हुए जेरे म्याला कलरे रखे दे एरे म्याला नामेन्दे आसे दे इतारा जाय मुलाकात गुज्जे हुए बसंत दिया जिंदिल्ला दिखे आर तादारत गुज्जे एरे बांदे दे गौर कल मानुष टाकी फारे दे ए दूर फुरान अफुरान आसे बुली नामेन्दा डायर भितरे शामिल आसदे मलवी साहब एकजने वॉइस ऑफ अमेरिका रे होई नमिंदा दाय 40 जन इनरे बसंचत दियात निजाइबर आगे कोविड-19 ताकित गोरी बादे तोई निकी दे। अस्सलामु अलैकुम व रहमतुल्लाहि व बरकातहू। शेख हसीना मा और बांग्लादेश विशेष शुक्रिया ओ नेतारा लाख लाख शुक्र आरा होलो दिन तोरा शुक्र फैलाइ न वज्जुम तो जहन आरा रोहिंग्या मा बयन कल नाजुक गियो गई तारा हेरे বেশি হাই বেলা লৈ পেলাই বেছি মুস্কিল হৈয়ে যেন মালেছিয়া মাজে আহিবলা বুলি দিয়াই গুজে মালেছিয়াত আই গলি না ভাৰে ইয়ান হলা বুলি ৱাপেছ গিয়ে গৈ তো সি তাৰাৰে কছ বজাৰৰ মাজে বাৰানী বেলা বুলি অনে তাৰা কোচিছ কৰি দিয়াৰ মাজে নিগি দে হেৰে দুৱা মাহিব মৰি গিয়ে গৈ তো ইয়াৰে সি তাৰা বেছি ডৰ হেৰে তো বেছি জুলুমৰ তাৰাৰ বৰে ইয়ান হলা বুলি অনে তাৰা তোৰ মাপ চাই দে অনে তাৰা অদ অদে কছ বজাৰৰ মাজে আনিবা বুলি আৰু আৰা বেছি আশা কৰি আৰাৰ কমৰে হেৰে নহয় চাই কেলা আৰাৰ কমে ইন্তিবে অদ অদে বৰ্মা দেশৰ মাজে যাই পেলাই চাই দে আৰাৰ কম হেৰে নাপাইব বেছি ডৰ সিয়ানৰ মাজে যে টাইমৰ মাজে উঠিব গৈ সেই টাইমৰ মাজে পানী উৰি পায় পানী উৰি আৰু মৰি যাই পাৰে হেৰে ভূত আছে বোলে যি আনি দে আৰাৰে কমপ্লেইন গৈছে কণ্টেক্ট কৰি আছে দে আদে আছে দুয়া মাই ভাইও মরি গিয়ে গে মাই ভাল হিনর আজ খবরও নাই ইয়ান মাঝে আরা বেশি মদত মাগি দে অনে তারা তুন বেশি শুকুরিয়া ইয়া কি শান্তি মাঝে রইয় অনে তারা দেশ আরো শান্তি মাঝে আল্লাহ রাখক আরা বেশি দোয়া গুজ তোমরা বেশি সব পাইবা অনে তারা বেশি সব পাইবা। আসসালামু আলাইকুম রহমতুল্লাহি ববরকাত। সহান মাস দুজাত সফর গরি 300 জন লতি রোহিঙ্গা ইন্ডোনেশিয়ার আছে এলাকার শরত উজ্জেগ বলে ইন্ডোনেশিয়ার আধিকারিক একজনে হইয়ে এরে আসলত 297 জন 102 জন মরত 180 একজন মিয়ালাদে 14 জন গুরফ ইতারারে আছের মঞ্চে কুলতুলি হাঙ্গামি মদতকল গুজ্জে রোহিঙ্গার বুট ইয়ানরে আছের কুলতি হয় কিলোমিটার দূরে বাহাদুর জাতি আছের জাইল্লা কলে সদ দরা দিয়ে দিয়ে
ইতাৰাৰে তথ্য তাকিবাৰ জাগা দৰে দিয়ে মদতি বাচাইবাৰ মৰকছত নিজাইবাৰ আছিল লেকিন ইতাৰাৰ চেহেত আৰ খাজগুৰি কৰোণা ভাইৰাছৰ চিন্তা আছে বুলি ৰেড ক্ৰছৰ হেড ৰেহবাৰ জুনেদি য়াহিয়াইয়ে হৈয়ে দায়ৰ মাজে তেৰ বছৰীয়া নাবালেক হোৱা একজনৰ চেহেতৰ মামলা আছে ইবাৰে ডাক্তৰখানাৰ ৰোগীৰ গাড়ী লৈ ডাক্তৰখানা নিগে গৈ আদম সদৰক কলে মানুহ এন কুলত অজিবাৰ আগে পৰিবাৰক কলতি কিমত ৱসুল কৰিবাৰ কোচিছ গুজে আৰু কিমত ৱসুল কৰিবাৰ আগে বুড়তি লাইমটো দিবাৰ ইচ্ছা নোৱাছিল এতলা বন্দী বনাই ৰাখিল জিয়ানুল্লাহ হানমাছৱান বুড়োৰে গুজৰা গৰা ভুজি চৌকট ফৰাপং ফাৰা দে টংপক ফাৰা ফুৰাত দিয়ে দে এৰে ব্যাকুনে একশ হাইট চৌৱান গড় ফুৰি গিয়ে গৈ এই মাহত তিন তাৰিখৰ দিন মিলিটাৰী শ্বদলতিয়ে আছে দে ডাই গোৱা ফাৰা ইনত গলি ফাজ্যাক কলৰে দৌৰি তাহেকি গুজি বুলি ফাজ্যাকজনে হৈয়ে ফাজ্যাই ইনৰে তাহেকি গুৰি এৰি দি বাদে ৰাইটত ন বজে ফাৰা পাওঁ ফাৰাৰে চুৰু কৰি ফুৰাত দিয়ে মিলিটাৰী ফাৰাত গুলিয়ে দিয়া মানুহ দাই গৈ না ভাৰে নিজৰ ঘৰত নিজে তাকিদে ইন্তি মিলিটাৰীয়ে কলে ঘৰতি ন্যায়ালয় ফাৰাৰ মাজে জামা কৰি ভেন্যা হৈতে হৈতে মানুহ হৈতে ফাৰা হৈতে অইনত ফুৰাত দেখালাইব হৈ ধমকি দিয়ে বুলি ফাৰা পাওঁ ফাৰাতি ডমিয়া উইয়ে ডি এম জি মিডিয়াৰে সৈয়ে তোমাৰা কমি ৱাদিয়কল তোমাৰা লেহাজ নগৰ দে তল্লা আঁৰাইও তোমাৰাৰে লেহাজ গৰিবৰ ৱাজা নাই বুলি মিলিটাৰীসকলে সৈয়ে বুলি সৈয়ে ফাৰা ফুৰাত দিয়ে দেৰে ফাৰাপং বাদে টংপক ফাৰাৰীয়ে ফুৰাত দিয়ে ব্যাকুনে একুৰি এহাজাৰ লাখ টিয়াৰ নোকচান উয়ে বুলি ফাজ্যাসকলে ডি এম জি মিডিয়াৰে সৈয়ে দুনিয়াৰ মাজে কৰোণা ভাইৰাছ ফাৰাৰ জিম্মা চীনাৰ কমিউনিষ্ট পাৰ্টি বুলি হৈ চীনাৰে জিম্মা লোৱা পাক্কা আহ্বান গঢ়িব বুলি আমেৰিকাৰ প্ৰেচিডেণ্ট ডনাল্ড ট্ৰাম্পে হৈয়ে দিয়ান বিদেশ ৱজিৰ আৰু ষ্টেট ছেক্ৰেটাৰী মাইক পম্পিঅ'য়ে হৈয়ে যি ভাইৰাছে ফুৰা দুনিয়াত মিলিয়নৰ ৱৰে মঞ্চৰ জানত দে বিলিয়ন বিলিয়ন ধনকল নোকচান গুজে আৰু বৰবাদ গুজে জিনাল্লা চিনাতি জিম্মা লোৱা ফুৰিব আৰু হিচাপ কিতাপ দিয়া ফুৰিব বুলিয়ে হৈ কোভিড নাইনটিনত দুচৰা গৈৰ শুৰু হৈয়ে দে একাৱতী ৰেংগুনত হাৱাই জাহাজ লৈ যাত দে ইতাৰা তালুক আছে দে ইতাৰা অকলত নিজৰ ইচ্ছাইয়ে নিজে তালুকাত নগলিয়ে চেজাত দি যাব বুলি ডাউন চেন চুচিয়ে খবৰদাৰী কৰি সৈয়ে জিন আজাবিনা কোভিড নাইনটিন কাবু কৰা আৰু এলাজ কৰাৰ মাজে পাবন্দী লগাই নজৰ ৰাখে দে জাগা কোৱাৰেণ্টিন মৰ্কছসকলৰ হালতৰ বাবতে বৈৰক গুজেৰে সৈয়ে দে এন্দিলা মামলা ইন এৰি দি ৰাখি নাপাৰিব দিনানিক বক্ত দিয়া যাব এই বক্তত যদি নিজৰ মৰ্জিলৈ নিজে আইচা যাবা নগলিলে আৰু বাহানা নচলিব চেজাৰ হকদাৰ হ'ব বুলি সৈয়ে জিন চেজা দিবাৰ ইচ্ছা লৈ ন খবৰদাৰী কৰিবাৰ ইচ্ছা লৈ যদি ইন্দিলা নগলিলে ৰেংগুনত দিলা জামিলা জাগাত জল্টি ভাইৰাছ ভৰি যাবাৰ আলামত আছে দে এতলা ডাউন চেন চুচিয়ে সৈয়ে দে বুলি এৰাউদি মিডিয়াত লিখি আৰকান নিউজৰে তৱজ্জ দি ধ্যান দিয়ে ইয়াৰ আল্লাহ শুক্ৰিয়া।